हेलो गाइस, वेलकम टू माय यूट्यूब चैनल आफ्टर वाईटी। तो गाइस, आज वीडियो तो हम असमर जनप्रिय यूट्यूबार डिम्पू बरुवार ऊपर। और डिम्पू बरुवाय तेउर चैनल प्रथम केनेकुवा धरणर वीडियो आपलोड करिसिले और तेउर यूट्यूब चैनल सबर प्रथम कि वीडियो कुनटो वीडियो आपलोड करिसे सब देखुवाम। और बोलक आज वीडियो तो आरम्भ करूँ। আপোনালোকক ডিম্পু বৰুৱাৰ প্ৰথম ইউটিউব চেনেলত এৰা প্ৰথম ভিডিঅ'টো আপোনালোকক দেখুৱাম। তো বলক আপোনালোকে ভিডিঅ'টো উপভোগ কৰক। নমস্কাৰ বন্ধুসকল, মই আজি মোৰ চাইকেলেৰে তো নাক নলবাৰীখন অলপ দেখুৱাব ওলাইছোঁ। তো ৰাতিবিলাক ফুৰিব আহিছোঁ, ভাবি ল'লোঁ যে নলবাৰীখন একবাৰ দেখাই লৈ যাওঁ। আমাৰ নলবাৰীখন কিমান চেঞ্জল, ইয়াত মই কোনো ভিউৰ কাৰণে দিয়া নাই, পিছত মই চাই মোৰে ভাল লাগিব এইটো ভিডিঅ'। যদি পাঁচ বছৰ পাছত চাওঁ কিমান ডেভেলপ হৈছে কিমান হৈছে। তো আমি আছোঁ বৰ্তমান চক বজাৰত, য'ৰ পৰা নলবাৰীখন ষ্টাৰ্ট হয়। এইফালৰ পৰা আহিলে ষ্টাৰ্ট হয় আৰু সেইফালৰ পৰা আহিলে ইয়াত শেষ হয়। তো এটা কুইক ৰিভিউ দেখুৱাবলৈ ইচ্ছা কৰিছোঁ। তো এইফালে গুৱাহাটী যাব পাৰি, সেইফালে আমাৰ নলবাৰীখন ষ্টাৰ্ট হয়। তো লেটছ গ' মই বিশেষ একো নকওঁ, জাষ্ট চিনা। তো গাইস, আপোনালোকে ডিম্পু বৰুৱাৰ প্ৰথম ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাব। সেইকাৰণে মানুহে কয় কিবা এটা কামত লাগি থাকিব লাগে, এদিন নে এদিন ছাকচেছ হ'বই সেইটো কামত। গাইস, ডিম্পু বৰুৱা বৰ্তমান ৰাজস্থানত গৈছে। ৰাজস্থানত গৈ আমাৰ কাৰণে ধুনীয়া ধুনীয়া ভাল ভাল ব্লগ দি আছে। তো আপোনালোকেও চাব, ময়ো চাওঁ। তো এইখিনি আছিলে আজিৰ ভিডিঅ'। তো ভিডিঅ'টো যদি ভাল লাগিলে তো লাইক এটা কৰি দিব আৰু কমেণ্ট বক্সত জনাব কেনে পালে ভিডিঅ'টো। আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি অলত ছেট কৰি দিব।